Wow! So, Namaskar, Kulumbai, Sat Sri Akal, Manali pura puno aur apna swagatam janaisu. Aru more peaceful aur view to prathamate sao. Yes, sale. Eta moi asu Manali aru Manali pura goi asu Solang Valley. Solang Valley agor video to apnaloke nichoy dekhile Solang Valley kichu activity korilu. Etia Solang Valley pura jokari Solang Valley pura jabo pura nasilu Atal tunnel ba sisu jabo pura nasilu. আৰু বহুত আছে স্পিটি ভেলি আছে আৰু বহুত চাবলগীয়া আছে কিন্তু সকলোখিনি চাব নোৱাৰি কাৰণ বৰফৰে ঢাক খাই আছে এতিয়া আজি আমি ৰৈ আছোঁ যে কিবাকে অটল টানেলটো চাব পাৰিলেও শিশু যাব নালাগে অটল টানেলটো কিবাকে চাব পাৰিলেও ইয়েস আজিৰ সেই আমাৰ সৌভাগ্য উপস্থিত হৈছে অটল টানেল আজি আমি চাবলৈ পাৰি মানে পাম আজি খোলা দিছে গতিকে আজি অটল টানেল যাম গতিকে মোৰ লগত বলক অটল টানেল আৰু Hey, Dada, don't know. I'm Loilisu. Ekhon gari Loilisu. Yes. Boya. Okay. Okay. Dalia. Kori disa minakse rail dora. Amar minu. Bar minu ya Loilisu iman tikla yo moram laga khargos. Tikla. Bhalke rohi lagi pori na jai jate. Bhalke rohi sana nae. Edu da. Horu activity. Itu hide boy kora manual kan? Horu itu activity. Dosto ka matro. Ya dia. Dosto ka dia ke yard lor foto tipu pare. Sisu. Sisu and Atal tunnel. ओके अटल टनल पूरा क्रॉस हो पाएंगे ना हां पूरा अटल टनल क्रॉस होले है शिशु बाबा यस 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 बुझिसा माने अटल टनल पार हुआ पिसरे शिशु पाए शिशु ओदिक जदि शिशु छ अटल टनल पार होबे लागि पार होबे लागि यस ओके फाइनली आमी आही आही पाइकुलु हि सोलांग वैली आरो इयार पुरा 12 किलोमीटर आटरक आसे रोटांग अटल टनल यस 12 কিলোমিটার আমি যাব লাগিব তারপর আমি অটল টানেল পাম রাস্তার অবস্থা এনেকুয়া কিন্তু আগতকে বহুত খুলিছে গটিকে আজি আজি সোলাং ভেলিত বহুত বেছি মানুহ নহব কারণ অটল টানেল খুলি দিছে গটিকে আজি অটল টানেলত হে হিপিনে হে মানুহ বেছি হব Mohan to langori hai. Ene koi activity ra kori se. Kali activity aajibon mona kori ase ne. Eto aajibon thagi bo. Aajibon thagi bo. Amaru kori ba mona se. Jodi aajib aajib jodi paru abeli lege. Yete aajib punor short term to kori. Oh, session parem na? Yes yes. Aaj bande. আর দারে বলে জিরো সোলাঙ্গিলে আছে স্নো নাই রোডর কানে এখানে অলপ উপর লগে উঠাই দিছে মানে অ্যাক্টিভিটিস গুলি আতে করাইছে আজি मतलब रोहतांग नहीं बनी है हां रोहतांग के नीचे से बनी है नीचे से बनी है ना मतलब सिर्फ रोहतांग पास बंद है लेकिन इस तरफ से पास खुला है इसके ऊपर है मतलब इसके ऊपर है ना डंडल मतलब अंदर रोहतांग मतलब इसके ऊपर बनी हुई है हां क्या बुझे लो बस माने रोहतांग मतलब हाइट और है और टनल तो तले दी है सर ओ वाह ये क्या दे दो तो जाओ ना जानू ये आई वाली होती हम चले বস্তু চাওক মানে রাস্তাটো কালি বন্ধ অটল টানেল কালি বন্ধ আছিলে এনেকে পুরা ইয়াতে তিনি ফুট ইয়াতে বরফ আছিলে
তো আজি এই এনেকে বরফ বিলাক এনেকে সাইডত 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 থৈ দিছে ওকে এতিয়া আপোনাক এনেকুৱা ধুনীয়া ধুনীয়া নজাৰা দেখাম আমাৰ এখন গাড়ীত আহিছোঁ তো অঁ গাড়ীৰ ভাড়াটো আগতে প্ৰথমতে আপোনালোকক কৈ দিছোঁ গাড়ীৰ ভাড়াটো এনেকুৱা যে কিমান 1500-2500 ভিতৰত মানে আপডাউন হৈ থাকে এতিয়া আমাক 2500 কৈছে আমি 2200 দিম বুলি কৈছোঁ মানে কি নামানে নাজানো কিন্তু দেই অলপ সেই নাজাৰাটো চাওক অটল টানেল যোৱা ৰাস্তা আৰু মাত্ৰ 10 কিলোমিটাৰমান আছে এইবিলাক ইয়াতে ৱাইল্ড লাইফ হিমাচল প্ৰদেশ ফৰেষ্ট ডিপাৰ্টমেণ্ট কুল্লু ৱাইল্ড লাইফ ডিভিজন পৰে এইখিনি চাওক মানালি চাওক তললৈকে দৃশ্য গাড়ী আহিছে যাম নেকি অলপ বৰফটো কৈছিলোঁ মোৰ জোতাটো বেয়া হ'ব তথাপি কি লোকেশ্যন ৱাও অটল টানেলৰ ওপৰত মই এটা যোৱা বছৰ ভিডিঅ' বনাইছিলোঁ মানে বেলেগৰ পৰা ক্লিপছবিলাক লৈ লৈ আৰু আজি যে মই সেই অটল টানেল আহিব পাৰিম মই নিজে ভবা নাছিলোঁ গম পাইছেনে ৱাও এনেকৈ ফটো এটা ক্লিপছ এটা লৈ লৈছোঁ জীৱন সাৰ্থক কেতিয়াবা পাৰিলে আহিব কিন্তু সময়টো চাব দেই এনেকুৱা জেগাত আহিব লাগিলে কিন্তু সময়টো কিন্তু অতি দৰকাৰী আপুনি বহুত অধ্যয়ন কৰি আহিব লাগিব আৰু যোৱাকালি যে ইয়াৰ কথা এটা কওঁ এই লাকিমেনৰ কথা এটা কওঁ লাকিমেন মই দৌৰি আহিছোঁ এও কালি পেৰাগ্লাইডিং কৰিছে হয়নে পেৰাগ্লাইডিং আজি কিন্তু পেৰাগ্লাইডিং বন্ধ কিয় এইটো নেচাৰৰ ওপৰত কথাটো থাকে কিন্তু একচুৱেলি এইটো ভগৱানে একো বিপদত আজিলৈকে পেলোৱা নাই কিন্তু য'ত যিকোনো এটা কাম কৰিব লাগে কিন্তু মোৰ মিলে এটা মানে মিলে ফল ফাৰ্ষ্ট অফ অল হোৱা নাই আমি আহি পালোঁ ময়ো পাইছোঁ মই মোৰ লাকটো হেপ্তাত গম পাইছোঁ পেৰাগ্লাইডিং কৰিবলৈ ইচ্ছা আছিলে কালি আহিলোঁ কৰিলোঁ কিন্তু আজিকালি পেৰাগ্লাইডিং বন্ধ আমি দুটা আজি কৰিম বুলি ভাবিছিলোঁ পেৰাগ্লাইডিং চাওঁ যে যাতে পেৰাগ্লাইডিং আজি বন্ধ হাৱা নাই বোলে বতাহ নাই আজি বন্ধ চাওক আচৰিত এয়া ফটো উঠিছে আমাৰ হিৰো আপোনালোকে ভিডিঅ'টো চালে কেনেকুৱা পালে জনাবচোন আচলতে এই ভিডিঅ'টিত আপুনি অটল টানেল গৈ নাপায় অটল টানেলৰ একেবাৰে ওচৰতে এই ভিডিঅ'টি শেষ কৰিম আৰু ইয়াৰ পিছৰ ভিডিঅ'টিত আপোনালোকে অটল টানেল দেখা পাব আচলতে এই ঠাইখিনি মানালী ৱাইল্ড লাইফ চেংচুৰী আৰু এটা বিশাল এৰিয়া ঠাইখিনি আচলতে খুবেই ভাল লাগে যেতিয়া বৰফ পৰি থাকে তেতিয়া এনেকুৱা ধৰণৰ হয় আৰু যেতিয়া বৰফ নপৰে তেতিয়া বাৰু অলপমান বেলেগ হয় এই সময়খিনিত আপুনি যদি আহে এনেকুৱা এটা মুহূৰ্ত উপভোগ কৰিবলৈ পাব অটল টানেললৈকে এটা এটা ষ্টাৰ্টিং এইটো চাওক পিছপিনৰ